Hello friends, welcome to my channel Mili Connect. যিহেতু এতিয়া লকডাউনৰ সময় সেয়েহে মা আৰু মই ভাবিলোঁ ঘৰৰ উৰালটোতে পিঠাগুড়ি অলপ খুন্দো পিঠাগুড়িৰ কেক বনাওঁ পিঠা বনাওঁ বহুত ভালদৰে টাইম পাছ হৈ যাব নহয় জানো আপোনালোকে বাৰু কেনেদৰে টাইম পাছ কৰিছে পিঠাগুড়িখিনি আপোনালোকে এনেদৰে ৰ'দত শুকুৱাই এসপ্তাহমানলৈ এয়াৰটাইট কণ্টেইনাৰত ভৰাই থ'ব পাৰে আৰু মন গ'লেই পিঠা বনাই খাব পাৰে এতিয়া এটা মিক্সাৰ বাউল লৈ তাৰপিছত আমি ইয়াতে একাপ চেনি দি পিনে চেনিখিনি মিক্সাৰত ধুনীয়াকৈ গুড়ি কৰি লৈছোঁ এয়া দেখিছে ইমান ধুনীয়াকৈ গুড়ি হৈ গৈছে এতিয়া আমি এটা বাউলত 2 কাপ পিঠাগুড়ি চাহ খোৱা কাপ 2 কাপ এতিয়া 1 ফুল টেবুল স্পুন বেকিং পাউডাৰ আৰু ইয়া মিক্স কৰি দিছোঁ অলপ তাৰপিছত সোৱাদ অনুসৰি অলপ নিমখ কাৰণ মিঠা বস্তুত অলপ নিমখ দিলে তাৰ সোৱাদটো বেছি ভাল লাগে আৰু এতিয়া চেনিৰ গুড়িখিনি দি দিছোঁ আপোনালোকে যদি বেছি মিঠা খায় বেছি দিব পাৰে যদি কমকৈ মিঠা খায় কমো দিব পাৰে সেইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে এতিয়া একাপ গাখীৰ লৈ লৈছোঁ গাখীৰখিনি পিঠাগুড়িত ঢালি ঘুলি দিছোঁ আৰু দেখিব পাইছে ধুনীয়া ফ্লাফিনেছ এটা অলৰেডি আহি গৈছে এনেদৰে ঘুলি কমচে কম 10 মিনিটমান মই ৰাখি দিছোঁ কাৰণ মোৰ উৰালত খুন্দা হয় আপোনালোকে যদি মিক্সিত খুন্দে তেতিয়াহ'লে অলপ বেছি টাইম ৰাখিব লাগিব কাৰণ মিক্সিত যেতিয়া চাউলটো খুন্দে তাৰ ৱাটাৰ এবজৰ্বেশ্যন কেপাচিটিটো অলপ বেছি হয় সেইকাৰণে মিক্সিত খুন্দিলে অলপ বেছি টাইম ৰাখিব লাগিব এতিয়া এটা কুকাৰ লৈ লৈছোঁ তাৰপিছত এটা সৰু ষ্টেণ্ড আৰু সেই ষ্টেণ্ডটোৰ সমানত অলপ পানী গৰম হ'বৰ কাৰণে গেছটো জ্বলাই ৰাখি দিছোঁ আৰু ঢাকনি লগাই দিছোঁ 10 মিনিট হৈ গৈছে 10 মিনিটৰ পিছত চাওক মিশ্ৰণখিনি ইমান ধুনীয়াকৈ ফুলি আহিছে আৰু অলপ ডাঠ হৈ গৈছে আগতকৈ এতিয়া ইয়াতে মই আৰু অলপ গাখীৰ মিক্স কৰি দিম বহুত বেছি ডাঠ হোৱাৰ কাৰণে আৰু এতিয়া এনেকুৱা সৰু সৰু বাতি লৈ লৈছোঁ এনেকুৱা বাতি চবৰ ঘৰতেই থাকে আপুনি যদি ডাঙৰ বাচনত বনাব বিচাৰে ডাঙৰ বাচনতো বনাব পাৰে এইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া মই গোটেইকেইটা বাতি তেনেদৰে দি লৈছোঁ যিহেতু মোৰ কুকাৰটোত অকল 3টা বাতিহে জুৰিব সেইকাৰণে মই ফাৰ্ষ্টত 3টাই বনাইছোঁ পানীখিনি গৰম হৈছে এতিয়া বাতিকেইটা এটা এটাকৈ ইয়াৰ ভিতৰত দি দিম আৰু কমেও 15ৰ পৰা 20 মিনিটলৈ এইখিনি আমি ষ্টিম কৰিম ঢাকনিখন কাপোৰ এখনে মেৰিয়াই ল'ব কাৰণ ষ্টিম হওঁতে ইয়াৰ ভিতৰৰ পৰা যোনখিনি পানী আহিব পানীখিনি কাপোৰখনে এবজৰ্ব কৰি ল'ব যদি কাপোৰ নিদিয়ে তেনেহ'লে পানীখিনি কেকত পৰি যোৱাৰ চান্স থাকে 15 মিনিট হৈ গৈছে এতিয়া কেকটোত আমি এডাল খৰিকাৰে টেষ্ট কৰি চাম ভিতৰৰ ফালে সিজিছে নে সিজা নাই এয়া চাওক খৰিকাডালত লাগি অহা নাই মানে ভিতৰত ধুনীয়াকৈ সিজিছে অলপ ঠাণ্ডা হ'ব দি কুকাৰৰ ভিতৰৰ পৰা বাতিকেইটা আমি উলিয়াই ল'ম আৰু এয়া চাওক ইমান ধুনীয়া আৰু ইমান ছফ্ট হৈছে নহয় আৰু এতিয়া বাতিটো এনেকৈ উল্টা কৰি ধুনীয়াকৈ কিমান সহজে ওলাই যায় চাবচোন এয়া চাওক ইমান ধুনীয়াকৈ ওলাই গ'ল এনেকৈ আমি বাকীকেইটা উলিয়াই লৈছোঁ চেম প্ৰচেছ এয়া চাওক ইমান ধুনীয়া হৈছে পুৰা ছফ্ট ফ্লাফি
ইভিনিং চাহৰ লগত খাই বহুত ভাল লাগে। আপোনালোকেও খাবচোন আৰু জনাব মোক কমেণ্ট কৰি কেনেকুৱা হৈছে। Like, share, don't forget to subscribe. Till then, see you.